এই পৃথিবীত নানা ধরনের বেমার আছে যেবোৰ শুনিলেই ভয় লাগে। যেনেকৈ কেতিয়াবা বাৰু আপুনি এই করোনা মহামারীর বিষয়ে আগত জানিছিলনে? অর্থাৎ এই মহামারিয়ে যে গোটেই পৃথিবীখন উলুটা পুলটা করে দিব সেইটো আপুনি কেতিয়াবা ভাবিছিলনে বাৰু? ঠিক তেনেকৈ এই পৃথিবীত এনেকুৱা কিছুমান বেমাৰ আছে যেবোৰ বহুতেই রেয়ার হয়। অর্থাৎ 1,00,000ৰ ভিতৰত এজন মানুহৰহে সেই বেমাৰটো হয় আৰু সেই বেমাৰৰ পৰিণাম দেখি আপুনিও আচৰিত হৈ ৰব। ঠিক তেনেকৈয়ে ভাৰতৰে এজনী কণমানি ছোৱালী যাৰ নাম হৈছে ৰাজশ্ৰী, তাইৰ ঘৰ ছত্তীশগড়ত। এই ছোৱালীজনীৰ শৰীৰত এনেকুৱা এটা বেমাৰ হৈছে যাৰ কাৰণে তাইৰ শৰীৰটো অৰ্থাৎ তাইৰ ছালবোৰ পাথৰৰ দৰে হৈ পৰিছে আৰু এই অদ্ভুত বেমাৰটোৰ নাম হৈছে ইকথিঅ'ছিছ হিষ্ট্ৰিক্স। এই বেমাৰটোৰ কাৰণে তাইৰ ছালবোৰ শুকান হৈ পাথৰৰ দৰে হৈ পৰিছে আৰু এনেকুৱা হোৱাৰ কাৰণ হৈছে ছালৰ একেবাৰে ওপৰৰ অংশৰ ডেড চেলবোৰৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পোৱা আৰু ডক্টৰসকলে এই বেমাৰটোৰ ওপৰত গৱেষণা কৰি আছে। আশা কৰোঁ ৰাজশ্ৰী সোনকালে ভাল হৈ আহে। সো আজি ভিডিওটো আছিল ইমানে। আশা কৰোঁ ভিডিওটো চাই আপুনি বহুতেই ভাল পালে আৰু যদি সঁচাকৈ ভাল পালে বা এই ভিডিওটোৰ পৰা কিবা জানিব পাৰিলোঁ বুলি ভাবে দেন ভিডিওটো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।